বন্ধুসকল আজি মই জোতা পূজাৰ যি অফাৰ চলি আছিলে ফ্লিপকাৰ্টত এযোৰ জোতা দিছিলোঁ জোতাযোৰ দাম আছিলে 5,500 টকা আছিলে দামটো 5,500 টকা আছিলে এযোৰ আহিছিলে 1771 টকাত আহিছিলে আজি মই আনবক্সিং কৰিবলৈ লৈছোঁ আনবক্সিং কৰি আপোনালোকক দেখুৱাম কেনেকুৱা ধৰণৰ জোতা আহিছে আপোনালোকে চাব এই ফালিলোঁ প্ৰথম পেকেট ফালিছোঁ এয়া ওলাইছে জোতা এডিডাছ জোতা প্ৰাইচ ইয়াত লিখা আছে 5,299 টকা জোতা 68% ৰেহাই মূল্যত 1771 টকাত মই পাইছোঁ আৰু ভিতৰৰ দৃশ্য মই দেখুৱাই আছোঁ জোতাযোৰ এইটো জোতা কেনেকুৱা লাগিছে আপোনালোকে কমেণ্ট বক্সত জনাব এয়া জোতা এডিডাছ 5,000 টকীয়া জোতা পূজাৰ অফাৰ হিচাপে দিছে যদি আজি কেই তাৰিখ 23 তাৰিখ আজি 23 তাৰিখে আহি পাইছেহি আৰু 23 তাৰিখে আহি পাই আনবক্সিং কৰিছোঁ আপোনালোকক দেখুৱাইছোঁ কেনেকুৱা লাগিছে জনাব মই পিন্ধাৰ পিছত আপোনালোকক ফটো দিম ভিডিঅ' পঠাম এইযোৰে আছিলে সবিশেষ ভিডিঅ'টো ভাল পালে লাইক কৰিব শ্বেয়াৰ কৰিব আৰু কমেণ্ট কৰিব ধন্যবাদ।